A very very happy and prosperous new year to all of you. সকলোলৈকে নতুন বছৰৰ বহুত বহুত শুভকামনা। এই নতুন বছৰটোৱে আপোনালোকলৈ কঢ়িয়াই আনক সুখ সমৃদ্ধি আৰু আনন্দৰ বতৰা। সকলোৰে জীৱন যোগাত্মক চিন্তা আৰু যোগাত্মক কৰ্মৰে ভৰি পৰক। আশা কৰোঁ আপোনালোকৰ প্ৰত্যেকটো দিন শুভ হওক আৰু মই এক নতুন প্ৰতিশ্ৰুতি লৈ আহিছোঁ আপোনালোকৰ বাবে। এই বছৰটোত মই আপোনালোকৰ বাবে যিমান পাৰোঁ সিমান তথ্য সমৃদ্ধ ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। সকলোৱে হাঁহি থাকক, ভালে থাকক। ধন্যবাদ।